অতীতৰ কথা শুনিব নিবিচাৰে ফনি তালুকদাৰে। তেওঁ ভাল পায় কেৱল পুহুৰি। বিজেপিয়ে বেয়া পালেও পুহুৰি বজাব ফনিয়ে। পুহুৰি গান বজনা ইত্যাদি মানুহৰ বিভিন্ন প্ৰতিভা থাকে, প্ৰতিভা বিকাশত কেতিয়াবা চান্স পালি দেখুওৱা যায়। ভাৰতীয় জনতা পাৰ্টিৰ যেতিয়া কাৰ্যক্ৰমত নহয়, কিন্তু যেতিয়া আমি এটা সাংস্কৃতিক অনুষ্ঠানত যাম বা সাংস্কৃতিক মঞ্চৰ লগত জড়িত হৈ থাকিম, তেতিয়া আমাৰ কেতিয়াবা প্ৰতিভাখিনি বিকাশ কৰিবৰ মন যায়। সকলোৰে কিবা নহয় কিবা এটা প্ৰতিভা থাকে। খুহুৰি মৰাটো মোৰ প্ৰতিভা, বহুতৰে এই প্ৰতিভা নাই। খুহুৰি মৰাটো সাংস্কৃতিক মনৰো পৰিচয়, সেয়ে সংস্কৃতি এৰি নিদিয়ে ফণী তালুকদাৰে। মোৰ প্ৰতিভাটো খন্তেকতে দেখুওৱা বস্তুটোৱে আছিল এটা খুহুৰি, যিটো খুহুৰি হয়তো বহুতৰ নাই। পাৰিবা এই খুহুৰি সংস্কৃতি আমাৰ ভিতৰত থকা এটা সংস্কৃতিবান মানুহৰ আহে। সাংবাদিকৰ প্ৰশ্ন, ফণী তালুকদাৰে মাটিৰ দালালি কৰিছিল নে? এইবোৰ পুৰণা কথা এতিয়া মনত পেলোৱাৰ মন নাই ফণীৰ। পেটৰ তাৰণাত বহুতেই বহু কাম কৰে। সাংবাদিক, মন্ত্ৰী, বিধায়ক সকলোৱে সুবিধা পালে ওপৰলৈ যাবই। সেইবিলাক বস্তু চেপ্টাৰ বেলেগ বেলেগ। তুমি পঢ়িছিলা ক্লাছ এইটত, ক্লাছ টুৱেলভ পোৱাৰ লগে লগে সেইবিলাক নোহোৱা হৈ যায় চেপ্টাৰ। এতিয়া তুমি চায়েন্স পঢ়িবা, তাৰপিছত তুমি হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পিছত কি ছাবজেক্ট ল'বা? মেডিকেল ল'বা, ইঞ্জিনিয়াৰিং ল'বা, কমাৰ্চ ল'বা। কমাৰ্চৰ দহটা ছাবজেক্ট আছে, বিজনেছ আছে, বেংকিং আছে। তুমি কি কৰিবা? বেংকিং, তুমি এটা বেংকিঙৰ ষ্টুডেণ্ট। পেটৰ তাৰণাত তোমালোকে যে জাৰ্নেলিষ্ট কাম কৰিছা, কালি জাৰ্নেলিষ্ট নকৰিব পাৰে। তুমি এটা এ চি এছ পৰীক্ষা দিলে তুমি পাই গ'লা, তুমি যেতিয়া এ চি এছ অফিচাৰ, তোমাক যেতিয়া কোনোবাই জাৰ্নেলিষ্ট হিচাপে তোমাক যদি ট্ৰিট কৰে, তাৰ ভুল হ'ব, সময়ৰ প্ৰত্যাহ্বান। বিজেপি নেতৃত্বই সংযম হ'বলৈ কৈছে ন বিজেপি ফণীক, সেয়ে এতিয়া আৰু য'তে ত'তে খুহুৰি নামাৰে ফণীয়ে। সুবিধা পালে সাংস্কৃতিক মঞ্চত পুনৰ খুহুৰিয়াব ফণী তালুকদাৰে। আমাৰ নিজৰ এটা জীৱন থাকে, তাৰ লগত আমি সাংস্কৃতিক সন্ধিয়াও কেতিয়াবা উপভোগ কৰিব লগা হয়। আৰু সাংস্কৃতিৰ লগত আমি জড়িত মানুহ হিচাপে আমাৰ থকা প্ৰতিভাখিনি এতিয়া আমি বিকশিত কৰিব লগা হয় আৰু সেইখিনি কৰি যাম। আজি এতিয়া মাৰিব নোৱাৰি, দলৰ পৰা অলপ নিৰ্দেশনা আহিছে, এতিয়া খুহুৰি মাৰিম। কেতিয়াবা আমাৰ মঞ্চত সাংস্কৃতিক হেৰি হ'ল, তেতিয়া বেলেগ কথা। এইবাৰ উপনিৰ্বাচনৰ হিট আছিল ৰূপজ্যোতি কুৰ্মীৰ হাঁহি আৰু ফণী তালুকদাৰৰ খুহুৰি। দল সলনি হলেও চরিত্র সলনি নহয় ফণী তালুকদারর। প্রবাল প্রতিম ডেকার রিপোর্ট, দ্য নিউজ প্লাস।